পুনৰ ৰাষ্ট্ৰীয় ক্ৰীড়াত জিলিকিল অসমৰ চাৰিগৰাকী কিশোৰী খেলুৱৈ। ৰাষ্ট্ৰীয় অপেন কেৰাটি চেম্পিয়নশ্বিপত এটা স্বৰ্ণ, এটা ৰূপৰ আৰু দুটাকৈ তাম্ৰ পদক জয় কৰিবলৈ সক্ষম হৈছে চামগুৰিৰ আমনিৰ চাৰিগৰাকী কিশোৰী খেলুৱৈয়ে। বিহাৰৰ মুজফৰপুৰত অনুষ্ঠিত ৰাষ্ট্ৰীয় পৰ্যায়ৰ কেৰাটি প্ৰতিযোগিতাখনত অসমৰ হৈ প্ৰতিনিধিত্ব কৰা 11গৰাকী খেলুৱৈৰ ভিতৰত চামগুৰিৰ আমনিৰ চুহানী কুমাৰী, ক্লেভেণ্টিনা মিঞ্জ, মাৰ্টিনা ইক্কা আৰু মুস্কান গুপ্তাই এই পদক অৰ্জন কৰে। কিশোৰী খেলুৱৈ কেইগৰাকীৰ এই সফলতাত উৎফুল্লিত চামগুৰিবাসী। স্কুলখন গুড ছেপাৰেট স্কুল, গ'ল্ড মেডেল, এজনী সুহানী কুমাৰী তাই গ'ল্ড মেডেল পাইছে আৰু ক্লেভেণ্টিনাই পাইছে চিলভাৰ মেডেল আৰু মুস্কান আৰু মাৰ্টিনা তেওঁলোকে হেৰি পালে ব্ৰঞ্জ মেডেল পালে। খেলখন হৈছিলে মুজাফৰপুৰ বিহাৰত IJSKF নেশ্যনেল অপেন কাৰাটে চেম্পিয়নশ্বিপ। হয়, অসমৰ হয় আমি গৈছিলোঁ আৰু উই ফিল ভেৰি প্ৰাউড অফ আৱাৰ ষ্টুডেণ্টছ, দে গট দিছ মেডেল এণ্ড আই এম ভেৰি প্ৰাউড অফ দেম। একচুৱেলি আজিকালি যিটো নেকি দেহৰ পৰিৱেশ এইবিলাকৰ আমি সেইকেইটা চাই পেলাই দেখা পাওঁ যে ছোৱালীবিলাকৰ বহুত প্ৰব্লেম হয়, তেওঁলোকে ওলাই যাব নোৱাৰে হয়, সেইকাৰণে তেওঁলোকৰ ছেল্ফ ডিফেন্সৰ কাৰণে আমি প্ৰশিক্ষণ দিছোঁ আৰু আগন্তুক যিবিলাক খেলবিলাক আছে আৰু আহিবলগীয়া খেল আছে চেন্নাইত আৰু তেওঁলোকে পাৰ্টিচিপেট কৰিব, তাতো এইটো নেশ্যনেল গেম হ'ব। ব্যুৰো ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট, চামগুৰি।